কেবিনেটে এটা হিডেনৰ বক্সিছে খেলন খেলন দিয়াকে কেবিন মাটি দিব পাৰিব খেলন দিয়া কোন ডাঙৰ স্যার এই কথাটো আমি স্পষ্টভাবে আগতেও কৈছো যে খিলঞ্জিয়াৰ ডেফিনেশ্যনটো আমাৰ অসমত কতো নাই বা ভাৰতবৰ্ষৰ কতো খিলঞ্জিয়াৰ ডেফিনেশ্যনটো নাই। দ্বিতীয় কথাটো হ'ল যে খিলঞ্জিয়া সম্পৰ্কে যিটো ডেফিনেশ্যন আজি হ'ব লাগিছিল অসমত সেইটো হোৱা নাই। আৰু অসম চুক্তিৰ 6 নম্বৰ দফাৰ কথা মতে যিখিনি কাম কৰিব বিচাৰিছে আমি বেছিকেলি খিলঞ্জিয়াৰ অধিকাৰৰ যিটো ভূমিৰ অধিকাৰৰ কথা কৈছে খিলঞ্জিয়া কোন হয় এই বস্তুটো এতিয়ালৈকে ইষ্টাব্লিছ হোৱা নাই। দ্বিতীয় কথাটো হ'ল যে অসম চুক্তিত এই কথাটো স্পষ্টভাৱে লিখা আছে যে অসম চুক্তি আমাৰ তাত লিখা আছে কতো খিলঞ্জীয়া শব্দ অসম চুক্তিত লিখা নাই তাত স্পষ্টভাৱে আছে অসমৰ ৰক্ষা কবচৰ কথাটো লিখা আছে। তো অসমীয়াৰ ডেফিনেশ্যনটো অসমত কোন কোন থাকে এই ডেফিনেশ্যনটো এতিয়ালৈকে ফাইনেলাইজ কৰা হোৱা নাই। দ্বিতীয় কথা এটা কাট অফ ডেট কাট অফ বেচ ইয়াৰ এটা থাকিব লাগিছিল সেইটো এতিয়ালৈকে হোৱা নাই। তৃতীয় কথাটো হ'ল যে ইউএন যিটো কমিটি যিটো খিলঞ্জীয়া ডেফিনেশ্যনটো দিছে তাত মুসলিম ইজ ইনক্লুডেড ইউএন ডেফিনেশ্যনত মুসলিম ইজ ইনক্লুডেড। তৃতীয় কথাটো হৈছে যে এই ইউএন কমিটিত ইণ্ডিয়া ইজ দ্য নট এ সিগনেটারি কান্ট্রি ভারতবর্ষ তাত সিগনেচার করা কান্ট্রি নহয়। তো সো আগতে এনেকুৱা বিভ্রান্তি নকরাকে আসলে তেখেতসকলে বিচাৰিছে সরকারে এই মুহূর্তে বিচাৰিছে যে কেবৰ পৰা মানুহবিলাকক কেনেকৈ আঁতৰাব পাৰি আৰু তাৰ কাৰণে যিটো ব্যৱস্থা তেখেতসকলে কৰিব বিচাৰিছে।